অসম মেঘালয়ের সীমান্তবর্তী বর্ণিহাটত স্থানীয় লোকে এজন যুবকক ড্রাগসহ আটক করে সোনাপুর আরক্ষী গতাই দিয়ে। জানিব পৰা মতে বর্ণিহাটৰ দলঙৰ সমীপৰ পৰা ড্রাগসহ এজন যুবকক স্থানীয় লোকে আটক করে। স্থানীয় লোকৰ অভিযোগ যে দীর্ঘদিন ধৰি অঞ্চলটোত চলি অহা ড্রাগসৰ ৰংৰমীয়া বেহা ৰোধ কৰাৰ ক্ষেত্ৰত সম্পূৰ্ণ ব্যৰ্থ হৈছে অসম আৰু মেঘালয়ৰ আৰক্ষী। মঙ্গলবাৰে কিছুমান সচেতন যুবকে ড্রাগস যোগান দিবলৈ অহা এজন যুবকক হাতে লুটে ধৰিবলৈ সক্ষম হয়। বিৰুগিৰি নামৰ এজন যুবকক ড্রাগস যোগান ধৰিবলৈ আহোঁতে কেইজনমান যুবকে প্ৰায় 22টা ড্রাগস ভৰ্তি কণ্টেইনাৰ সহ যুৱকজনক আটক কৰি সোনাপুৰ আৰক্ষীক গোটাই দিয়ে। অঞ্চলটোত ড্রাগসৰ ৰংৰমীয়া বেহা বন্ধ কৰিবলৈ অসম আৰু মেঘালয় আৰক্ষীক ৰাইজে আহ্বান জনাইছে। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট। বৃত্তিমূলক শিক্ষা খণ্ডত নতুন সংযোজন, ডেফোডিল কলেজ অফ হর্টিকালচার। উত্তর পূর্বাঞ্চলৰ ভিতৰত এখন নার্সারির সহযোগত নির্মিত প্রথমখন ব্যক্তিগত খণ্ডৰ মহাবিদ্যালয়। অত্যাধুনিক আন্তঃগাঁথনিৰে উচ্চ শিক্ষিত শিক্ষকৰ দ্বাৰা গুণগত মানদণ্ডৰ শিক্ষাদান, ছাত্ৰ ছাত্ৰীৰ বাবে উন্নত মানদণ্ডৰ শ্ৰেণীকোঠাৰ লগতে সুশৃংখলাবদ্ধ আৱাসিক কোঠাৰ সুব্যৱস্থা থকা এখন জাকত জিলিকা মহাবিদ্যালয় ডেফোডিল কলেজ অব হর্টিকালচার। যোগাযোগৰ ঠিকনা ক্ষেত্রি কলেজ গেট, মোবাইল নম্বর 9854051202 অথবা 9854323400।